আমি আগৰ দুটা ক্লাছত উপভোক্তাৰ আচৰণৰ বিষয়ে আলোচনা কৰোঁতে সাংখ্য বিশণ অৰ্থাৎ কাৰ্ডিনেল এপ্ৰ'চ আৰু ক্ৰমিক বিশ্লেষণ অৰ্থাৎ অৰ্ডিনেল এপ্ৰ'চ আলোচনা কৰিছিলোঁ আজি আমি দৰ বিপাক প্ৰতিকল্পন বিপাক আৰু আয় বিপাকৰ বিষয়ে আলোচনা কৰিম তাৰ উপৰিও ভোক্তাৰ উদ্বৃত্তৰ বিষয়ে বুজিব চেষ্টা কৰিম এই বিষয়সমূহ আৰম্ভ কৰাৰ আগতে আমি বাজেট ৰেখা আৰু নিৰপেক্ষ ৰেখা আৰু বাজেট ৰেখাৰ সহায়ত উপভোক্তা এজনে কিদৰে ভাৰসাম্যতা লাভ কৰে তাৰ বিষয়ে পুনৰ এবাৰ আলোচনা কৰিম বাজেট ৰেখা আৰু উপভোক্তাৰ ভাৰসাম্যতাৰ আমি আগৰ শ্ৰেণীত ইতিমধ্যে আলোচনা কৰিছিলোঁ আজি পুনৰ এবাৰ এই বিষয় দুটা বুজিব চেষ্টা কৰিম প্ৰথমতে আহে বাজেট ৰেখা এই চিত্ৰটোত আমি যদি মন কৰোঁ এক্স দ্ৰব্য এককসমূহ এক্স অক্ষত আৰু ৱাই দ্ৰব্যৰ এককসমূহ ৱাই অক্ষত দেখুওৱা হৈছে এই দ্ৰব্য দুটাৰ এই বিভিন্ন যুঁটসমূহক সংযোগ কৰা এডাল থিয় ৰৈখিক ৰেখা পোৱা যায় যাক আমি বাজেট ৰেখা বুলি কওঁ বাজেট ৰেখাডাল এডাল থিয় ৰেখা যাৰ আনুভূমিক চেদাংশ হৈছে এম বাই পি এক্স আৰু উলম্ভ চেদাংশ হৈছে এম বাই পি ৱাই আনুভৱিক চেদাংশটোৱে উপভোক্তাজনে ক্ৰয় কৰিব পৰা এক্স দ্ৰব্যৰ সৰ্বাধিক পৰিমাণক প্ৰতিনিধিত্ব কৰে যদি উপভোক্তাজনে তেওঁৰ আটাইখিনি মুদ্ৰা আয় এক্স দ্ৰব্যৰ ওপৰত ব্যয় কৰে ঠিক সেইদৰে উলম্ভ চেদাংশটোৱে উপভোক্তাজনে ক্ৰয় কৰিব পৰা ৱাই দ্ৰব্যৰ সৰ্বাধিক পৰিমাণক প্ৰতিনিধিত্ব কৰে এই চৰম যুঁট দুটাৰ মাজত বাজেট ৰেখাডালত আন কিছুমান যুঁট আছে এই বাজেট ৰেখাডালৰ প্ৰতি বিন্দুৱে এক্স আৰু ৱাই দ্ৰব্যৰ সেইবিলাক যুঁটক সূচিত কৰে যিবোৰ দ্ৰব্য দুটাৰ প্ৰদত্ত দামত উপভোক্তাজনে তেওঁৰ আটাইখিনি মুদ্ৰা আয় ব্যয় কৰি ক্ৰয় কৰিব পাৰে অৰ্থাৎ কিনিব পাৰে সেইবাবে আমি ক'ব পাৰোঁ যে বাজেট ৰেখা যাক আমি দৰ ৰেখা বুলিও কওঁ বাজেট ৰেখা হৈছে এনে এডাল ৰেখা যি উপভোক্তাজনৰ প্ৰদত্ত মুদ্ৰা আয় আৰু দ্ৰব্য দুটাৰ বজাৰ দামত উপভোক্তাজনে ক্ৰয় বা কিনিব পৰা অৰ্থাৎ ক্ৰয় কৰিব পৰা দ্ৰব্য দুটাৰ বিভিন্ন সম্ভৱপৰ যুঁট নিৰ্দেশ কৰে বাজেট ৰেখাদাল এটা সমীকৰণৰ সহায়ত আমি দেখুৱাব পাৰোঁ অৰ্থাৎ বাজেট ৰেখাৰ সমীকৰণটো হৈছে পি এক্স ইন্টু কিউ এক্স প্লাছ পি ৱাই ইনটো কিউ ৱাই ইকুৱেল টু এম ইয়াত কিউ এক্স আৰু কিউ ৱাই দ্ৰব্য এক্স আৰু দ্ৰব্য ৱাইৰ এককৰ সংখ্যাক নিৰ্দেশ কৰিছে এমে মুদ্ৰা আই বুজাইছে আৰু পি এক্স আৰু পি ৱাইয়ে এক্স আৰু ৱাই দ্ৰব্যৰ দৰ বা দামক নিৰ্দেশ কৰিছে উল্লেখযোগ্য যে বাজেট ৰেখা এডালত থকা দ্ৰব্য দুটাৰ সকলো জোটেই উপভোক্তাজনৰ মুদ্ৰা আয়ৰ সমানে ব্যয় বহন কৰায় বাজেট ৰেখাডালৰ তলত থকা যুঁটসমূহে উপভোক্তাজনৰ মুদ্ৰা আয়তকৈ কম পৰিমাণৰ খৰচ দেখুৱায় আৰু বাজেট ৰেখাডালত বা বাজেট ৰেখাডালৰ তলত থকা সকলো জোটেই বাজেট সংহতি অৰ্থাৎ বাজেট ছেট গঠিত কৰে এইদৰে আমি যদি চাওঁ বাজেট সংহতিটো এই ত্ৰিভুজৰ অৰ্থাৎ অ এম বাই পি এম বাই পি ৱাই এই ত্ৰিভুজৰ সকলো বিন্দুৰে গঠিত হয় ইয়াৰ পাছত আমি আহো উপভোক্তাৰ ভাৰসাম্যতালৈ এই চিত্ৰটোৰ দ্বাৰা আমি দেখিছো যে উপভোক্তাজনৰ ভাৰসাম্যতা অৱস্থাক আমি ব্যা কৰিব পাৰো বা এই চিত্ৰৰ সহায়ত আমি উপভোক্তাৰ ভাৰসাম্যতা বুজাব পাৰো পীঠু পীঠ বাজেট ৰেখাডাল আটাইতকৈ উচ্চ প্ৰাপ্তব্য নিৰপেক্ষ ৰেখা অৰ্থাৎ আই চি টু এইডাল নিৰপেক্ষ ৰেখা আই চি টু এই ৰেখাডালত বা আই চি টুৰ স্পৰ্শ কৰিছে এই বাজেট ৰেখাডালে আমাৰ বাজেট ৰেখাডালে অৰ্থাৎ এই বাজেট ৰেখাডালে আমাৰ এই আই চি টু নিৰপেক্ষ ৰেখা আই চি টু পি বিন্দুত স্পৰ্শ কৰিছে উপভোক্তাজনে আই চি টু ৰেখাৰ ওপৰৰ এই আই চি থ্ৰিৰ কোনো যুঁট ক্ৰয় কৰিবলৈ সক্ষম নহয় কাৰণ আই চি থ্ৰী এই বাজেট লাইনৰ ওপৰত আছে ঠিক সেইদৰে আই চি ওৱান ৰেখাৰ যুঁটসমূহ নিকৃষ্ট হয় পি বিন্দুৰ বাদেট ৰেখাৰ আন যিকোনো বিন্দু যেনে ধৰি লওক আমি এই এ বিন্দু বা বি বিন্দু আমাৰ নিম্ন নিৰপেক্ষ ৰেখা আই চি ওৱানত থাকে আৰু সেইবাবে পি যুট টোৰ তুলনাত নিকৃষ্ট হয় সেইবাবে যুট পি হৈছে উপভোক্তাৰ কাম্য নিৰ্বাচন যিটো উপভোক্তাৰ বাজেট ৰেখাত অৱস্থিত এইদৰে উপভোক্তা এজনে ভাৰসাম্যতা লাভ কৰিব যেতিয়া নিৰপেক্ষ ৰেখাৰ ঢাল আৰু বাজেট ৰেখাৰ ঢাল সমান হয় যদি উপভোক্তাজনে ভাৰসাম্য স্তৰৰ বাহিৰত এক্স দ্ৰব্য অধিক পৰিমাণ ক্ৰয় কৰে তেতিয়াহ'লে কি হ'ব এম আৰ এছ এক্স ৱাই পি এক্স বাই পি ৱাইতকৈ কম হ'ব আৰু উপভোক্তাজনৰ ক্ষতি হ'বলৈ ধৰিব ইয়াকেই বুজায় যে উপভোক্তাজনে ত্যাগ কৰিবলৈ প্ৰয়োজন হোৱাতকৈ তেওঁ কম পৰিমাণহে ত্যাগ কৰিব বিচাৰিব গতিকে তেওঁ ভাৰসাম্য বিন্দুৰ বাহিৰত যাব নিবিচাৰিব ঠিক সেইদৰে উপভোক্তাজনে ভাৰসাম্য স্তৰৰ আগত উপভোগ স্থগিত নকৰে কিয়নো এম আৰ এছ পি এক্স চৰি এম আৰ এছ এক্স ৱাই পি এক্স বাই পি ৱাইতকৈ অধিক হ'ব ইয়াকেই বুজায় যে উপভোক্তাজনে এক্স দ্ৰব্যৰ অতিৰিক্ত একক এটা লাভ কৰিবলৈ তেওঁ প্ৰকৃত্বে ত্যাগ কৰিবলগীয়া হোৱাতকৈ অধিক পৰিমাণ ত্যাগ কৰিব বিচাৰে নতুবা ইচ্ছা কৰে আৰু এটা কথা ইয়াত মন কৰিব লাগিব যে আমাৰ এম আৰ এছ অবিৰতভাৱে হ্ৰাস পায় উপভোক্তাৰ ভাৰসাম্যতাৰ আন এটা চৰ্ত হৈছে যে ভাৰসাম্য বিন্দুত এম আৰ এছ ৰাস পাব লাগিব অৰ্থাৎ ভাৰসাম্য অৱস্থাত নিৰপেক্ষ ৰেখাডাল মূলবিন্দুৰ প্ৰতি উত্তল হ'ব লাগিব যদি এম আৰ এছ ধাৰাবাহিকভাৱে হ্ৰাস নাপায় তেন্তে ভাৰসাম্যতা স্থাপিত নহ'ব যদি এম আৰ এছ কমি নাথাকে তেন্তে ক্ৰমহ্ৰাস প্ৰান্তিক উপযোগিতা বিধিটো প্ৰয়োগী নহ'ব এনে এটা অৱস্থাত উপভোক্তাজনে দ্ৰব্যটোৰ ক্ৰমিক বা পিছৰ এককসমূহৰ পৰা উচ্চ ক্ৰান্তিক উপযোগিতা পাবলৈ হ'লে দ্ৰব্যটোৰ অধিক পৰিমাণ উপভোগ কৰি যাব এতিয়া আমি আজিৰ বিষয়লৈ আহোঁ আজি এতিয়া আমি আলোচনা কৰিম দৰ বিপাক প্ৰতিকল্পন বিপাক আৰু আয় বিপাক যেতিয়া সামগ্ৰী এবিধৰ দৰৰ পৰিৱৰ্তন হয় তেতিয়া আমি জানো যে সামগ্ৰীবিধৰ চাহিদাৰো পৰিৱৰ্তন ঘটে আৰু এই পৰিৱৰ্তনটো বিপৰীতমুখী অৰ্থাৎ সামগ্ৰী এবিধৰ যদি দাম বৃদ্ধি পায় তেতিয়াহ'লে তাৰ চাহিদা হ্ৰাস পাব আৰু সামগ্ৰী এবিধৰ যদি দাম বা দৰ হ্ৰাস পায় তেতিয়াহলে চাহিদাৰ বৃদ্ধি সেই সামগ্ৰীটোৰ চাহিদা বৃদ্ধি পাব এতিয়া স্বাভাৱ স্বাভাৱিকতে এটা প্ৰশ্ন আমাৰ আগত আহিব পাৰে যে এনেকুৱা কিয় হয় অৰ্থাৎ দাম বা দৰ বৃদ্ধি পালে চাহিদা হ্ৰাস কিয় হয় আৰু দৰ হ্ৰাস পালে চাহিদা বৃদ্ধি কিয় হয় ইয়াৰ দুটা আমাৰ কাৰণ আছে প্ৰথমতে ধৰা হ'ল উপভোক্তা এজনে দুবিধ সামগ্ৰী তেওঁ ভোগ কৰে অৰ্থাৎ এই দুবিধ সামগ্ৰী ভোগ কৰে বুলি ধৰিছোঁ আমি দুটা সামগ্ৰী এবিধ ধৰক আমি চাহ বুলি কৈছোঁ আৰু আনটো চাহৰ লগত খোৱা কচুৰি বুলি আমি কৈছোঁ আমি ধৰি লৈছোঁ যে উপভোক্তা এজনে দুবিধ সামগ্ৰী অৰ্থাৎ তেওঁ দুবিধ সামগ্ৰী তেওঁ উপভোগ কৰে বা ভোগ কৰে এই দুবিধ সামগ্ৰী আমি লৈছোঁ চাহ আৰু কচুৰি আকৌ আমি ধৰি লৈছোঁ যে কচুৰীৰ দৰ বৃদ্ধি পালে কিন্তু চাহৰ দাম দামৰ কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই গতিকে এনেকুৱা পৰিস্থিতিত উপভোক্তাজনৰ প্ৰকৃত আয় হ্ৰাস হ'ব এই অৰ্থত উপভোক্তাজনৰ ক্ৰয় ক্ষমতাৰো হ্ৰাস পাব অৰ্থাৎ উপভোক্তাজনৰ আয়ৰ কোনো পৰিৱৰ্তন নহ'লেও ভোগৰ নিমিত্তে তেওঁ যি ব্যয় কৰে বা যি তেওঁ খৰচ কৰিব পাৰে তেওঁৰ বাজেট হ্ৰাস পাব গতিকে ক'ব পাৰি যে এই পৰিস্থিতিটো উপভোক্তাজনৰ আয় হ্ৰাস হোৱাৰ দৰে একেই গতিকে দৰৰ পৰিৱৰ্তনৰ ফলস্বৰূপে উপভোক্তাজনে কেনেদৰে প্ৰতিক্ৰিয়া কৰে বা আন কথাত ক'বলৈ গ'লে এই ক্ৰয় ক্ষমতাৰ হ্ৰাস পোৱাৰ ফলত উপভোক্তাজনে কেনে প্ৰতিক্ৰিয়া কৰে তাকে আমি আই বিপাক বুলি কওঁ আই বিপাক ইংৰাজীত ইনকাম ইফেক্ট বুলি কয় দ্বিতীয় কথালৈ কথাটো হ'ল যেতিয়া কচুৰীৰ দৰ বৃদ্ধি পালে উপভোক্তাজনৰ আয় একে থকা অৱস্থাত অতিৰিক্ত এটা কচুৰি লাভ কৰিবলৈ হ'লে উপভোক্তাজনে অধিক পৰিমাণে চাহ ত্যাগ কৰিব লাগিব এই উদাহৰণটোলৈ যদি আমি মন কৰোঁ আমি ধৰা হ'ল কচুৰি এটাৰ দাম চাৰি টকা আৰু চাহ একাপৰ দাম দুটকা কচুৰিটোৰ দাম আমি চাৰি টকা বুলি লৈছোঁ আৰু চাহ একাপৰ দাম আমি দুটকা বুলি ধৰিছোঁ গতিকে তুলনামূলকভাৱে কচুৰীৰ তুলনাত আমি ক'ব পাৰোঁ চাহ সস্তা কাৰণ চাহ একাপৰ দাম দুটকা আৰু কচুৰি এটাৰ দাম চাৰি টকা সেই হেতুকে উপভোক্তাজনে এটা কচুৰীৰ বাবদ দুকাপ চাহ ত্যাগ কৰিব লাগে বা একাপ চাহৰ বাবদ উপভোক্তাজনে কচুৰি এটাৰ আধা ত্যাগ কৰিব লাগে কাৰণ আমি ধৰি লৈছো যে একাপ চাহৰ দাম দুটকা আৰু কচুৰি এটাৰ দাম চাৰি টকা সেইবাবে এটা কচুৰীৰ বাবদ তেখেতে উপভোক্তাজনে দুকাপ চাহ ত্যাগ কৰিব লাগিব আৰু একাপ চাহৰ বাবদ তেওঁ আধা কচুৰি ত্যাগ কৰিব লাগিব এই অৰ্থত সামগ্ৰী এপদৰ তুলনামূলক দৰে এবিধ সামগ্ৰীৰ তুলনাত আনবিধ সামগ্ৰীৰ ব্যয়ৰ কথাটোৱে এতিয়া ধৰা হ'ল চাহ একাপৰ দাম চাৰি টকালৈ বৃদ্ধি পায় বা চাহ একাপৰ দাম দুটকাৰ পৰা চাৰি টকালৈ বৃদ্ধি পালে সেয়ে একাপ চাহৰ বাবদ এতিয়া উপভোক্তাজনে কচুৰি এটাৰ সম্পূৰ্ণ গোট ত্যাগ কৰিব লাগিব ইয়াতে আমি মন কৰিব লাগিব যে দাম বঢ়াৰ আগতে উপভোক্তাজনে কচুৰি এটাৰ আধা ত্যাগ কৰিব লাগিছিল এতিয়া কিন্তু তেওঁ সম্পূৰ্ণ কচুৰি এটা ত্যাগ কৰিবলগীয়া হ'ল আকৌ কচুৰি এটা পাবৰ বাবে মাত্ৰ এতিয়া একাপ চাহ ত্যাগ কৰিলেই হ'ব কাৰণ চাহৰ দামো এতিয়া চাৰি টকালৈ বৃদ্ধি পাইছে আগতে কিন্তু তেওঁ যিহেতুকে চাহৰ দাম আগতে দুটকা আছিলে এটা কচুৰীৰ বাবে তেওঁ দুকাপ চাহ ত্যাগ কৰিব লাগিছিল এই অৰ্থত আগৰ তুলনাত এতিয়া কচুৰি তুলনামূলকভাৱে সস্তা গতিকে সামগ্ৰী দুবিধৰ তুলনামূলক দামৰ ভিত্তিত সামগ্ৰী দুবিধৰ মাজত পচন্দ কৰোঁতে উপভোক্তা এজনে কেনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে তাকেই আমি প্ৰতিকল্পন বিপাক বুলি কওঁ দুয়োটা উপাদান অৰ্থাৎ প্ৰতিকল্পন বিপাক আৰু আয় বিপাক নিৰপেক্ষ ৰেখা কৌশলৰ সহায়ত ব্যাখ্যা কৰিব পাৰি এতিয়া আমি প্ৰথমে দৰ বিপাক সম্পৰ্কে আলোচনা কৰিম আৰু ইয়াৰ পিছত এই দৰ বিপাক কেনেদৰে বিপাক আৰু আয় বিপাক ৰূপে ভাঙি দেখুৱাব পাৰি তাকেই আলোচনা কৰি দৰ বিপাকলৈ আহো প্ৰথমতে নিৰপেক্ষ ৰেখা আৰু বাজেট ৰেখাৰ ধাৰণাটো ইতিমধ্যে আমি আলোচনা কৰি আহিছো আৰু প্ৰদত্ত আয়ৰ আয়ৰে এক্স আৰু ৱাই সামগ্ৰী দুবিধৰ বিভিন্ন জোঁটৰ পচন্দৰ জৰিয়তে কেনেদৰে ভাৰসাম্যতা ভাৰসাম্যতাত উপভোক্তাজন উপনীত হয় সেয়াই আমি ইতিমধ্যে আলোচনা কৰি আহিছোঁ গতিকে আমি দেখি আহিছোঁ যে এক্স সামগ্ৰীবিধৰ যদি দৰ বঢ়া বাঢ়ে অৰ্থাৎ এক্স সামগ্ৰীবিধৰ দৰ বঢ়াৰ লগে লগে উপভোক্তাজনৰ বাজেট ৰেখাডাল ৱাই অক্ষকেন্দ্ৰিক ঘড়ীৰ কটাৰ দিশত অৰ্থাৎ অক্ষডালৰ মূল বিন্দুৰ পিনে বাওঁ বাওঁ এইটো আমি এক নম্বৰ চিত্ৰৰ সহায়ত দেখুৱাইছো প্ৰথম চিত্ৰটোক এইটো আমি চিত্ৰ এক য'ত আমি দৰ বিপাক দেখুৱাব লৈছোঁ এতিয়া এই চিত্ৰত দেখা গৈছে যে উপভোক্তাজনে পোন প্ৰথমতে অৰ্থাৎ পোনতে তেওঁ আই চি ওৱান এডাল নিৰপেক্ষ ৰেখা আই চি ওৱান নিৰপেক্ষ ৰেখাডালৰ সন্মুখীন হৈছে এই আই নিৰপেক্ষ ৰেখাডালত ই ওৱান বিন্দুত উপভোক্তাজনে ভাৰসাম্যতা লাভ কৰিছে কাৰণ আই চি ওৱান ৰেখাডালৰ এই বিন্দুটোতে উপভোক্তাজনৰ ওৱান এ বি ৱানে স্পৰ্শ কৰিছেভোক্তাজনে ভাৰসাম্যতা লাভ কৰিছে কাৰণ কিয় যে এই বিন্দুত আমাৰ বাজেট ৰেখা এ বি ৱানে আই চি ওৱানক স্পৰ্শ কৰিছে এই ভাৰসাম্যতাৰ সময়চোৱাত উপভোক্তাজনেব্যৰ কিমানখিনি পৰিমাণ ক্ৰয় কৰিছে বা উপভোগ কৰিছে অ' এক্স ওৱান পৰিমাণৰ অ এক্স ওৱান আৰু ৱাই সামগ্ৰীৰ অ' ৱাই ওৱান পৰিমাণ তেওঁ ভোগ কৰিছে এতিয়া যদি আমি ধৰি লওঁ যে এই এক্স সামগ্ৰীবিধৰ দাম বৃদ্ধি পাইছে বা দাম বাঢ়িছে তেতিয়াহ'লে কি হব ইয়াৰ ফলস্বৰূপে কি হব উপভোক্তাজনৰ প্ৰভাৱিত হ'ব বাওঁফালে গতি কৰিব এক্সটৰ দাম বাঢ়ি যোৱাৰ লগে লগে বাজেট ৰেখাডাল আমাৰ বাওঁ পিনে অৰ্থাৎ অ বিন্দুৰ পিনে আমাৰ বাওঁফালে গতি উপভোক্তনৰ হব এ বিবৰ্তিতোক সেই একেই নিৰপেক্ষ ৰেখাডালত বৰ্তি থাকিব নোৱাৰিব উপভোক্তাজনৰ নতুন নিৰপেক্ষ ৰেখাডাল এতিয়া হব আই চি টু এই পৰিৱৰ্তিত পৰিস্থিতিত উপভোক্তাজনে ই টু বিন্দুত ভাৰসাম্য ভাৰসাম্যতা লাভ কৰিব য'ত আই চি টু নিৰপেক্ষ ৰেখাডাল এ বি টু বাজেট ৰেখাডালক স্পৰ্শ কৰিছে ভাৰসাম্য বিন্দু ই ৱানৰ পৰা ই টু বিন্দুলৈ কৰা গতিকে দৰ বিপাক অৰ্থাৎ প্ৰাইজ ইফেক্ট বুলি কোৱা হয় দৰ বিপাক প্ৰতিকল্পন বিপাক আৰু আয় বিপাক ৰূপে ভাগ কৰিব পাৰি এতিয়া আমি লৈছোঁ দ্বিতীয় চিত্ৰটোলৈ আহিছোঁ প্ৰতিকল্পন বিপাক ইয়াতে মন কৰিব লাগিব যে ইয়াতে আমি বিশ্লেষণ কৰি চাব খোজা কথাটো হ'ল পৰিৱৰ্তিত বাজেট পৰিস্থিতি পৰিস্থিতিত যদি উপভোক্তাজনে আই চি ওৱান নিৰপেক্ষ ৰেখাতে যদি সামগ্ৰী দুবিধৰ বিভিন্ন যুঁট পচন্দ কৰিবলগীয়া হয় তেতিয়া তেওঁ কি কৰিব অৰ্থাৎ আমি চাব খোজা কথাটো হ'ল এ বি টু নতুন বাজেট ৰেখাডালত উপনীত উপভোক্তাজনে প্ৰাৰম্ভিক নিৰপেক্ষ ৰেখা আই চি ৱানৰ বিভিন্ন যুঁটসমূহ কেনেদৰে পচন্দ কৰিব এনেকুৱা পৰিস্থিতিত উপভোক্তাজনৰ বাজেট ৰেখাডাল পৰিৱৰ্তিত বাজেট ৰেখা এ বি টুৰ সমান্তৰাল হিচাপে গতি কৰিব অৰ্থাৎ এই চিত্ৰত আমি দেখুৱাইছোঁ যে এই বাজেট ৰেখাডালক আমি এ ডেছ এইডাল এ ডেচ বি থ্ৰী এই মোটা ডট ডট ৰেখাডাল হিচাপে আমি এ এ ডেছ বি থ্ৰী বাজেট ৰেখাডাল আই চি ওৱান নিৰপেক্ষ ৰেখাৰ ই থ্ৰী এইটো ই থ্ৰী বিন্দুত স্পৰ্শ কৰিছে গতিকে ই থ্ৰী বিন্দুত উপভোক্তাজনে ভাৰসাম্যতা লাভ কৰিছে এই ই থ্ৰী বিন্দুত দেখা গৈছে যে উপভোক্তাজনে তুলনামূলকভাৱে আমি যদি ই থ্ৰীলৈ চাওঁ ইয়াত আমি পাওঁ যে উপভোক্তাজনে তুলনামূলকভাৱে বেছি দামৰ দ্ৰব্যটো অৰ্থাৎ এক্স সামগ্ৰীটো সামগ্ৰীবিধ তেওঁ কমকৈ তেওঁ কম পৰিমাণে তেওঁ ক্ৰয় কৰিছে তাৰমানে আগতে আমাৰ ই ওৱানত এক্সৰ পৰিমাণ আছিলে অ' এক্স ওৱান কিন্তু ই থ্ৰীত যিহেতুকে এক্সৰ দাম বৃদ্ধি হৈছে এই ই থ্ৰীত এক অ' এক্স ওৱানৰ সলনি তেওঁ অ' এক্স থ্ৰী তেওঁ ক্ৰয় কৰিছে আৰু তুলনামূলকভাৱে কম দৰৰ বা কম দামৰ সামগ্ৰীটো অৰ্থাৎ ৱাই সামগ্ৰীটো তেওঁ ই থ্ৰীত বেছি পৰিমাণে অৰ্থাৎ আগতে তেওঁ ৱাই সামগ্ৰী ই ওৱানত অ' ৱাই ওৱান ক্ৰয় কৰিছিলে কিন্তু এতিয়া অ' ৱাই থ্ৰী তেওঁ ক্ৰয় কৰিছে গতিকে দেখা গ'ল যে সামগ্ৰী এবিধৰ দৰৰ পৰিৱৰ্তনৰ ফলত উপভোক্তাজনে তুলনামূলকভাৱে বেছি দামৰ সামগ্ৰীবিধৰ সলনি তেওঁ তুলনামূলকভাৱে কম দামৰ সামগ্ৰীবিধৰ সৈতে পৰি প্ৰতিকল্পন কৰিব বিচাৰিছে এয়াই হৈছে প্ৰতিকল্পনৰ প্ৰতিকল্পন বিপাক তেওঁ বেছি দামৰ সামগ্ৰীটো তেওঁ কম দামৰ সামগ্ৰীৰে তেওঁ ছাবচিটিউট কৰিছে তো এইটো হৈছে আমাৰ ছাবচিটিউচন ইফেক্ট ইয়াৰ পাছত আহোঁ আমি আই বিপাক অৰ্থাৎ ইনকাম ইফেক্টলে সামগ্ৰী দুবিধৰ তুলনামূলক দামৰ প্ৰেক্ষাপটত উপভোক্তাজনে কেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে তাকেই আই বিপাকে দেখুৱায় আয় বিপাক বিশ্লেষণ কৰাৰ আগতে আমি প্ৰতিকল্পন বিপাকটো ইতিমধ্যেই সংঘটিত হৈ যোৱা বুলি আমি ধৰি লওঁ এই অৰ্থত উপভোক্তাজনৰ সেই আচৰণ সম্পৰ্কে আমি অধ্যয়ন কৰিম যেতিয়া তেওঁ পৰিৱৰ্তিত নতুন তুলনামূলক দৰৰ পৰিণতিত পৰিণতিত এক নিম্ন স্তৰৰ নিৰপেক্ষ ৰেখাত অৱস্থান কৰিছে প্ৰদত্ত নতুন বাজেট ৰেখা আৰু নিম্ন স্তৰৰ নিৰপেক্ষ ৰেখা এই পৰিস্থিতিৰ বহিভূত উপভোক্তাজনে তুলনামূলক ভাৱে দুয়োটা সামগ্ৰীৰে কম পৰিমানে ভোগ কৰিছে ইয়াতে মন কৰিবলগীয়া কথাটো হল যে পৰিৱৰ্তিত দামৰ পৰিস্থিতিটো গ্ৰাহ্য কৰিলেও উপভোক্তাজনে যদি আগৰ নিৰপেক্ষ ৰেখাত অৱস্থান কৰিবলৈ সক্ষম হলহেতেন তেতিয়াহলে তেওঁ যি পৰিমানে সামগ্ৰী দুবিধৰ পৰিমাণ ক্ৰয় কৰিব পাৰিলেহেঁতেন এতিয়া কিন্তু তাতকৈ কম পৰিমাণে দুবিধ সামগ্ৰী লাভ কৰিব পাৰিছে এই কথাখিনি আমি এই তিনি নম্বৰ চিত্ৰৰ সহায়ত দেখুৱাইছোঁ আই বিপাক চিত্ৰৰ পৰা আমি দেখা আমি দেখিছোঁ যে প্ৰতিকল্পন বিপাক ইতিমধ্যে ঘটি যোৱা অৱস্থাত আই বিপাক ফলস্বৰূপে উপভোক্তাজনে এক্স আৰু ৱাই সামগ্ৰীধৰে কম পৰিমাণে ক্ৰয় কৰিছে এই আই বিপাকটো উপভোক্তাজনৰ ই থ্ৰীৰ পৰা ই টুলৈ কৰি টুলৈ কৰা গতিৰ জৰিয়তে দেখুওৱা হৈছে এই গোটেই পৰিঘটনাটো এটা চিত্ৰৰ সহায়ত আমি দেখুৱাব পাৰোঁ আৰু এই চিত্ৰটো হৈছে আমাৰ চাৰি নম্বৰ চিত্ৰ আমাৰ এই চাৰি নম্বৰ চিত্ৰৰ সহায়ত এই গোটেই ঘটনাটো আমি দেখুৱাব চেষ্টা কৰিছোঁ ইয়াত হৈছে আমি এই চাৰি নম্বৰ চিত্ৰত আমি দৰ বিপাক আৰু ইয়াৰ দুয়োটা উপাংশ অৰ্থাৎ আই বিপাক আৰু প্ৰতিকল্পন বিপাক চিত্ৰৰ পৰা আমি উপভোক্তা এজনে ভোগ কৰি থকা দুবিধ সামগ্ৰীৰ ভিতৰত এবিধ সামগ্ৰী যদি আমাৰ দৰ বৃদ্ধি হয় তেতিয়াহ'লে আমি কি ধৰণে পাম ইয়াৰ আমি উপভোক্তাজনে প্ৰথমতে ই ওৱান বিন্দুৰ পৰা ই টু বিন্দুলৈ গতি কৰিছে আৰু ইয়াক আমি দৰ বিপাক বুলি কৈছোঁ আৰু অৱশ্যে এই প্ৰতিক্ৰিয়া আমি দুটা উপাংশ ৰূপে আমি দেখুৱাব চেষ্টা কৰিছো আমি দেখুৱাব পাৰো এটা হৈছেঘটিত হয় উপভোক্তাজনে ই ওৱান বিন্দুৰ পৰা ই থ্ৰী বিন্দুলৈ কৰা গুটিৰ জৰিয়তে প্ৰতিকল্পন বিপাকটো দেখুওৱা

ই থীৰ পৰা ই টু লৈ কৰা গতি গতিৰ জৰিয়তে আই বিপাকটো দেখুওৱা হৈছে প্ৰথমতে এইটো ই ওৱানৰ পৰা ই থ্ৰীলৈ আমাৰ প্রতিকল্পনৰ বিপাক আৰু ই থ্ৰীৰ পৰা ই টু আমাৰ আই বিপাক অৰ্থাৎ ই ওৱানৰ পৰা ই টু যিটো আমি দৰ বিপাক কৈছো এই দৰ বিপাকৰ দুটা আমি উপাংশ আছে এটা হৈছে প্ৰতিকল্পন বিপাক আৰু আনটো হৈছে আই বিপাক গতিকে এই আটাইখিনি আলোচনাৰ পৰা সামগ্ৰিকভাৱে আমি ক'ব পাৰোঁ যে যেতিয়া এবিধ সামগ্ৰীৰ যেতিয়া এবিধ সামগ্ৰীৰ দৰ বা দাম বৃদ্ধি হয় উপভোক্তাজনৰ প্ৰকৃত আয় বেয়াকৈ ক্ষতিগ্ৰস্ত হয় এইখিনি আলোচনাৰ পৰা আমি ইয়াকে ক'ব পাৰোঁ যে যেতিয়া এবিধ সামগ্ৰীৰ দাম বৃদ্ধি হয় তেতিয়া উপভোক্তাজনৰ প্ৰকৃত আয় বেয়াকৈ ক্ষতিগ্ৰস্ত হয় বা আন কথাত ক'বলৈ গ'লে উপভোক্তাজনৰ বাজেট ৰেখাডাল বেয়াকৈ প্ৰভাৱিত হয় ফলস্বৰূপে কি হয় দৰ বিপাকটো সংঘটিত হয় আৰু নতুন বাজেট ৰেখা এডালৰ সহায়ত উপভোক্তাজনে নিম্ন স্তৰৰ নিৰপেক্ষ ৰেখা এডালত ভাৰসাম্যতা লাভ কৰে এই নতুন ভাৰসাম্যতাৰ সময়ত উপভোক্তাজনে তুলনামূলকভাৱে অধিক দৰৰ সামগ্ৰীবিধ অৰ্থাৎ আমি এক্স সামগ্ৰীৰ দাম বৃদ্ধি পাইছে বুলি ধৰিছিলোঁ সেইকাৰণে অধিক দৰৰ সামগ্ৰীবিধ আমি ইয়াতে এক্স সামগ্ৰী বুলি লৈছোঁ তেতিয়া উপভোক্তাজনে তুলনামূলকভাৱে অধিক দৰৰ সামগ্ৰীবিধ কমকৈ আৰু তুলনামূলকভাৱে সস্তা সামগ্ৰীবিদ অৰ্থাৎ ৱাই সামগ্ৰী এই উদাহৰণত বেছিকৈ ভোগ কৰে মই আকৌ কৈছোঁ আমি এই আলোচনাৰ পৰা আমি ইয়াকে আমি বুজি পালোঁ যে সামগ্ৰিকভাৱে আমি ক'ব পাৰোঁ যে যেতিয়া এবিধ সামগ্ৰীৰ দৰ বৃদ্ধি হয় উপভোক্তাজনৰ প্ৰকৃত আয় ক্ষতিগ্ৰস্ত হয় বা আন কথাত ক'বলৈ গ'লে আমি ক'ব পাৰোঁ যে উপভোক্তাজনৰ বাজেট ৰেখাডাল বেয়াকৈ প্ৰভাৱিত হয় ইয়াৰ ফলস্বৰূপে কি হয় দৰ বিপাকটো সংঘটিত হয় আৰু নতুন বাজেট ৰেখা এডালৰ সহায়ত উপভোক্তাজনে নিম্ন স্তৰৰ নিৰপেক্ষ ৰেখা এডালত ভাৰসাম্যতা লাভ কৰে এই নতুন ভাৰসাম্যতাৰ সময়ত উপভোক্তাজনে তুলনামূলকভাৱে অধিক দৰৰ সামগ্ৰীবিধ কমকৈ আৰু তুলনামূলকভাৱে সস্তা সামগ্ৰীবিধ বেছিকৈ ভোগ কৰে এয়াই আছিলে আমাৰ দৰ বিপাক আয় বিপাক আৰু প্ৰতিকল্পন বিপাক আমি ভোক্তাৰ আচৰণ আলোচনা কৰোঁতে আমি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিছিলো এতিয়া আমি যি যি বিষয় আমি ইতিমধ্যে আগৰ শ্ৰেণীসমূহত কৰিছিলো এবাৰ মই পুনৰাই আওৰাই দিব বিচাৰিছো আহ প্ৰথমটো হৈছে যে উপভোক্তাৰ আচৰণ বিধি তত্তই উপভোক্তা এজনে সৰ্বোচ্চ সন্তুষ্টি বা উপযোগিতা আহৰণ কৰিবলৈ তেওঁ উপাৰ্জন কেনেদৰে ব্যয় কৰে তাকে অধ্যয়ন কৰে অৰ্থাৎ উপভোক্তাৰ আচৰণত এই ব্যক্তি এজনে বা উপভোক্তা এজনে তেওঁ কি ধৰণেৰে তেওঁৰ আয় ব্যয় কৰি সৰ্বোচ্চ সন্তুষ্টি লাভ কৰিব পাৰে তাৰ বিষয়ে আমি আলোচনা আহ তাৰ তাকে আমি বিষয়ে আমি আলোচনা কৰোঁ অৰ্থাৎ উপভোক্তাৰ আচৰণ বিধি তত্বই উপভোক্তা এজনে সৰ্বোচ্চ সন্তুষ্টি বা উপযোগিতা আহৰণ কৰিবলৈ তেওঁ তেওঁৰ আয় বা তেওঁৰ উপাৰ্জন কি ধৰণেৰে খৰচ কৰে বা ব্যয় কৰে তাকেই আমি অধ্যয়ন কৰোঁ উপযোগিতা হ'ল এক বিষয়নিষ্ঠ ধাৰণা অৰ্থাৎ ছাবজেক্টিভ কনচেপ্ট আৰু ইয়াৰ ধাৰণা বিভিন্ন ব্যক্তি বিশেষে বেলেগ বেলেগ হয় বিকজ ইট ইজাবজেক্টিভ কনচেপ্ট উপযোগিতা বিশ্লেষক অৰ্থাৎ কাৰ্টিনেলিষ্ট সকলৰ মতে উপযোগিতাৰ যুগ ল'ব পাৰি আৰু হিচাপ কৰিব পাৰি আনহাতে উপযোগিতাৰ ক্ৰমিক বিশ্লেষক অৰ্থাৎ দ্য অৰ্ডিনেলিষ্ট তেওঁলোকৰ বা অৰ্ডিনেলিষ্টসকলৰ মতে উপ ল'ব নোৱাৰি আৰু ইয়াক সাংখ্যক পৰিভাষাত প্ৰকাশ কৰিব নোৱাৰি মই আকৌ কৈছোঁ উপযোগিতাৰ সাংখ্য বিশক অৰ্থাৎ আমি ইংৰাজীত তেওঁলোকক কাজিনিষ্ট বুলি কওঁ উপযোগিতাৰ সাংখ্য বিশকসকলৰ মতে উপযোগিতাৰ যোখ ল'ব পাৰি আৰু হিচাপ কৰিব পাৰি আনহাতে উপযোগিতাৰ ক্ৰমিক বিশ্লেষক যাক আমি ইংৰাজীত অৰ্ডিনেলিষ্ট বুলি কওঁ তেওঁলোকৰ মতে উপযোগিতাৰ নোৱাৰি আৰু ইয়াক সাংখ্যিক পৰিভাষাত প্ৰকাশ কৰিব নোৱাৰি সমপ্ৰান্তিক উপযোগিতা বিধি ইংৰাজীত যাক আমি ল অফ ইকুই মাৰ্জিনেল ইউটিলিটি বুলি কওঁ সমপ্ৰান্তিক উপযোগিতা বিধি মতে যেতিয়া সকলোবোৰ দ্ৰব্যৰ প্ৰান্তিক উপযোগিতাৰ অনুপাতবোৰ সেইবিলাকৰ সংলগ্ন দৰৰ অনুপাতৰ সৈতে সমান হয় তেতিয়াই উপভোক্তাজনে ভাৰসাম্যতা লাভ কৰে মই আকৌ কৈছো সমপ্ৰান্তিক উপযোগিতা বিধিৰ মতে যেতিয়া সকলোবোৰ দ্ৰব্যৰ প্ৰান্তিক উপযোগিতাৰ অনুপাতবোৰ সেইবিলাক সংলগ সংলগ্ন দৰৰ অনুপাতৰ সৈতে সমান হয় তেতিয়াই উপভোক্তাজনে ভাৰসাম্যতা লাভ কৰে সমপ্ৰান্তিক উপযোগিতা বিধিটো এইদৰে সমালোচনা কৰা হৈছে যে উপযোগিতা সাংখ্যকভাৱে জুখিব নোৱাৰি আৰু মুদ্ৰাত প্ৰান্তিক উপযোগিতাও একে নাথাকে আকৌ বিধিটোৱে ধাৰণা কৰি লোৱা ক্ৰমহ্ৰাস্থাত্বিক ধাৰণাহে যাক বাস্তৱত প্ৰতিষ্ঠিত বা প্ৰতিষ্ঠা কৰিব নোৱাৰি এতিয়া আহো আমি নিৰপেক্ষ ৰেখালে নিৰপেক্ষ ৰেখা হ'ল দুটা দ্ৰব্যৰ বিভিন্ন যুঁট সংযোগী এডাল বক্ৰৰেখা নিৰপেক্ষ ৰেখা হৈছে দুটা দ্ৰব্যৰ বিভিন্ন যুঁট সংযোগী এডাল বক্ৰৰেখা যিয়ে উপভোক্তাৰ বাবে সম পৰিমাণৰ সন্তুষ্টিৰ সৃষ্টি কৰে যাতে যিকোনো যুঁটৰ ক্ষেত্ৰত তেওঁ নিৰপেক্ষ হৈ থাকে নিৰপেক্ষ ৰেখা ইংৰাজীত আমি ইনডিফাৰেঞ্চ গাৰ্ভ বুলি নিৰপেক্ষ ৰেখা মানচিত্ৰ এখনে উপভোক্তাজনে অগ্ৰাধিকাৰ শ্ৰেণীভুভুক্ত কৰা সকলোবোৰ নিৰপেক্ষ ৰেখা দেখুৱায় একেডাল নিৰপেক্ষ ৰেখাত থকা দ্ৰব্য যুঁটসমূহে সমপৰিমাণৰ সন্তুষ্টি সৃষ্টি কৰে অৱশ্যে ওপৰৰ নিৰপেক্ষ ৰেখাত থকা দ্ৰব্য যুঁটসমূহে বেছি পৰিমাণৰ সন্তুষ্টি সৃষ্টি কৰে আৰু ঠিক সেইদৰে তলৰ নিৰপেক্ষ ৰেখা ৰেখাৰ দ্ৰব্য যুঁটসমূহে কম পৰিমাণৰ সন্তুষ্টিৰ সৃষ্টি কৰে উপভোক্তা এজনে সেই বিন্দুত ভাৰসাম্যতা লাভ কৰে য'ত বাজেট ৰেখাডালে নিৰপেক্ষ ৰেখাডালক স্পৰ্শ কৰে এম আৰ এছ এক্স ৱাই মাৰ্জিনেল ৰেট অফ ছাবচিটিউচন অফ এক্স ফৰ ৱাই সমান হ'ব পি এক্স প্ৰাইচ অফ এক্স ডিভাইডেড বাই প্ৰাইচ অফ ৱাই পি ৱাই উপভোক্তা এজনে সেই বিন্দুত ভাৰসাম্যতা লাভ কৰে য'ত বাজেট ৰেখাডাল বা বাজেট ৰেখাডালে নিৰপেক্ষ ৰেখাডালক স্পৰ্শ কৰে আৰু শেষত আমি পাইছিলোঁ যে দৰ বিপাকৰ আমি দুটা ভাগ আছে বুলি কৈছোঁ এটা হৈছে প্ৰতিকল্পন বিপাক আৰু আনটো হৈছে আয় বিপাক এই ভাগ দুটা হিক্সৰ ক্ষতিপূৰণ বিচলন পদ্ধতি বা শ্লাৎস্কিৰ ব্যয় পাৰ্থক্য পদ্ধতি ব্যৱহাৰ কৰি দেখুৱাব পাৰি তো ইমানখিনি বিষয় আমি ইতিমধ্যে আমি ভোক্তাৰ আচৰণৰ ক্ষেত্ৰত আমি আলোচনা কৰিছিলোঁ এতিয়া আমি উপভোক্তাৰ আচৰণত আন এটা বিষয় হৈছে যিটো আমি ভোক্তাৰ উদ্বৃত্ত বুলি কওঁ আৰু এতিয়া আমি ভোক্তাৰ উদ্বৃত্তৰ বিষয়ে বুজিব চেষ্টা কৰিম আমি ভোক্তাৰ উদ্বৃত্ত অৰ্থাৎ কনজিউমাৰ্চ চাৰপ্লাছ বুলি কওঁ ইংৰাজীত কনজিউমাৰ চাৰপ্লাছ বুলি কোৱা হয় উদ্বৃত্ত অৰ্থাৎ ইংৰাজীত চৰপ্লাছ উদ্বৃত্ত ধাৰণাটো আমি পাওঁ যে অৰ্থ বিজ্ঞানত আমি বিভিন্ন ক্ষেত্ৰতে আমি ব্যৱহাৰ কৰোঁ এই ধাৰণাটো যিটোক আমি চাৰপ্লাছ বুলি কওঁ বা উদ্বৃত্ত বুলি কওঁ উদ্বৃত্ত এই ধাৰণাটো আমি অৰ্থ বিজ্ঞানৰ বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ এতিয়া ভোক্তাৰ উদ্বৃত্ত হৈছে কি ভোক্তাৰ উদ্বৃত্ত হৈছে উপভোক্তা এজনে কোনো এটা বস্তু কিনোতে তেওঁ পৰিশোধ কৰিম বুলি ভবা ধন আৰু প্ৰকৃততে পৰিশোধ কৰা ধনৰ মাজত পাৰ্থক্য অৰ্থাৎ কোনো এটা বস্তু কিনিব বিচ কিনিব যাওঁতে তেওঁ কিমানখিনি ধন দিবৰ ইচ্ছা ইচ্ছুক বা আৰু তেওঁ কিমানখিনি ধন আচলতে দিবলগীয়া হয় তাৰ মাজৰ পাৰ্থক্যটোকে আমি উদ্বৃত্ত বা ভোক্তাৰ উবৃত্ত বুলি কওঁ অৰ্থাৎ ভোক্ত উদ্বৃত্ত হৈছে উপভোক্তা এজনে কোনো এটা বস্তু কিনোতে তেওঁ পৰিশোধ কৰিম বুলি ভবা ধন আৰু প্ৰকৃততে পৰিশোধ কৰা ধনৰ মাজত মাজৰ পাৰ্থক্য ডেট মিনছ কনজিউমাৰ ছাৰপ্লাছ ইজ দ্য ডিফাৰেঞ্চ বিটুইন হোৱাট দ্য কনজিউমাৰ ইজ উইলিং টু পে' এণ্ড ৱাট হি একচুৱেলি পেজ অৰ্থাৎ পৰিশোধ কৰিম বুলি ভবা ধনতকৈ কম ধনেৰে যদি সামগ্ৰীটো বা সামগ্ৰী কিনিব পাৰে তেতিয়াহ'লে তেওঁ যি উপকাৰ বা বেনিফিট হয় সেয়ে হৈছে ভোকাৰ উ্বৃত্ত যদি কোনোবাই সামগ্ৰী বা সেৱাটোৰ আচল দামতকৈ বেছিকৈ পৰিশোধ কৰিবলৈ ইচ্ছা কৰে তেতিয়া সেই লেনদেনটোত যিমান পৰিমাণৰ ধন দিব নলগাৰ বাবে সঞ্চয় হ'ল সেয়ে তেওঁৰ বা এই ভোক্তনৰ আমি লাভ বুলি ধৰিব পাৰোঁ বা তাক আমি ভোক্তাৰ উদ্বৃত্ত বুলি কওঁ আমি এটা সহজ উদাহৰণ লৈ আমি এইটো আমি বুজাব পাৰোঁ যে ধৰি লৈছোঁ ধৰি লোৱা হ'ল যে মানুহ বা আমি এজন মানুহ এটা ভাড়াঘৰ বিচাৰি আছে ধৰি লৈছোঁ যে মানুহ এজনে এটা ভাড়াঘৰ বিচাৰি আছে তেওঁ মাহৰ ভাড়া ধৰি লওঁ যে তেওঁ মাহৰ সেই মানুহজনে সেই ঘৰ ঘৰৰ ভাড়া দুহেজাৰ টকাকৈ তেওঁ দিবলৈ সাজু আছে যদি বজাৰত থকা প্ৰতিযোগিতাৰ বাবে তেওঁ যদি পোন্ধৰশ টকাত ভাড়া ঘৰ এটা পায় বা তেওঁ যদি পোন্ধৰশ টকাত টকা ভাড়াতে যদি বিচৰা ঘৰটো তেওঁ যদি পায় তেতিয়াহলে এই পাঁচশ টকাটো হৈছে এই ক্ষেত্ৰত উদ্বৃত্ত বা ই উপভোক্তাজনৰ সংৰক্ষণ দৰ আৰু তেওঁ দিয়া প্ৰকৃত দৰৰ পাৰ্থক্য যদি ভোক্তাজনে দুহাজাৰ টকা ভাড়া দি ভাড়াঘৰ এটা লব বিচাৰে বা সাজু আছে কিন্তু তেওঁ পোন্ধৰশ টকাহে তেওঁ ভাড়াঘৰটোত দিবলগীয়া হয় তেতিয়াহ'লে এই দুহাজাৰ বিয়োগ পোন্ধৰশ টকা এই পাঁচশ টকাটো হ'ব ভোকাৰ উদ্বৃত্ত আমি এই ধৰণে এখন এটা চিত্ৰৰ সহায়ত এই ভোক্তাৰ উদ্বৃত্ত বা কনজিউমাৰ চাৰ প্লাছটোক আমি বুজাব পাৰো যে আমি এই চিত্ৰত এ ডি এ ডি এল আমি চাহিদা ৰেখা বুলি দেখুৱাইছো আৰু চি এছ চি এছ হৈছে আমাৰ যোগান ৰেখা এ ডি আমাৰ চাহিদা ৰেখা আৰু চি এছ হৈছে আমাৰ যোগান ৰেখা এতিয়া আমি ভাৰসাম্য দৰ হৈছে কি আমি ভাৰসাম্য দৰ হৈছে কিউ ই বা অ' ও ও ও ওপৰৰ চিত্ৰত আমি এ বি ই এ বি ই এই চিত্ৰত আমি এই অংশটোৱে উপভোক্তাৰ বা ভক্তাৰ উদ্বৃত্ত বুজাইছে বুলি আমি কব পাৰো এইটো আমি ইয়াত মন কৰিব লাগিব যে এ বি ই হৈছে ভোক্তাৰ উদ্বৃত্ত কাৰ উপভোক্তাজনে অ কিউ পৰিমাণৰ বাবে অ' বি দৰত তেওঁ অ এউ পৰিমাণ পৰিশোধ কৰিবলৈ প্ৰস্তুত আছিলে তেওঁ অ' এ ই কিউ পৰিমাণ তেওঁ পৰিশোধ কৰিবলৈ ৰেডি আছিলে বা তেওঁ ইচ্ছা কৰিছিলে বা তেওঁ প্ৰস্তুত আছিল কিন্তু প্ৰকৃততে তেওঁ অ' বি ই কিউহে তেওঁ পৰিশোধ কৰিব কাৰণ তেওঁ অ বি ই কিউ প্ৰকৃততে তেওঁ অ বি ই কিউ পৰিশোধ কৰিলে গতিকে অ এ ই কিউ অ বিউ হৈছে ভুক্তাৰ উদ্বৃত্ত অৰ্থাৎ ভুক্তাৰ উদ্বৃত্ত হৈছে এ বি ই এ ডি হৈছে আমাৰ চাহিদা ৰেখা চি এছ হৈছে আমাৰ ৰেখা আমাৰ এই চিত্ৰটোত আমাৰ এ বি ই হৈছে আমাৰ এই অংশটো হৈছে এইটো কাৰণ কিয় এ বি ই ভুক্তাৰ উদ্বৃত্ত হৈছে কাৰণ উপভোক্তাজনে অ কিউ পৰিমাণৰ বাবে অ' বি দৰত তেওঁ অ এউ পৰিমাণ পৰিশোধ কৰিবলৈ প্ৰস্তুত আছিল কিন্তু তেওঁ প্ৰকৃততে তেওঁ অ বি ই কিউহে তেওঁ পৰিশোধ কৰিবলগীয়া হৈছে গতিকে অ এ ই কিউ বি ই কিউ অৰ্থাৎ এ বি ই হৈছে ভোক্তাৰ উদ্বৃত্ত এতিয়া আমি এইটো বিষয় ভোক্তাৰ উদ্বৃত্তও ভক্তাৰ আচৰণৰ ভিতৰতে কৰে আমাৰ এইটো এটা গুৰুত্বপূৰ্ণপূৰ্ণ বিষয় ত' আমি ইতিমধ্যে আমি বিভিন্ন বিষয় ইতিমধ্যে আমি আলোচনা কৰি আহিলোঁ যে আমি আগৰ শ্ৰেণীসমূহতো আমি বিভিন্ন কথা আমাৰ ভোক্তাৰ আচৰণৰ বিষয়ে আমি বিভিন্ন দিশ আমি আলোচনা কৰিছিলোঁ আৰু এতিয়া আমি আকৌ যদি আমি ক'বলৈ বিচাৰোঁ অৰ্থাৎ উপভোক্তা আচৰণ উপভোক্তা আচৰণ যিটো আমাৰ অতিশয় গুৰুত্বপূৰ্ণ বিষয় উপভোক্তাৰ আচৰণ বিধি আমাৰ তত্তই আমাৰ উপভোক্তা এজনে সৰ্বোচ্চ সন্তুষ্টি বা উপযোগিতা আহৰণ কৰিবলৈ তেওঁৰ উপাৰ্জন বা তেওঁৰ আয় কেনেদৰে তেওঁ ব্যয় কৰে তাৰে বিষয়ে আমাৰ অধ্যয়ন কৰে উপভোক্তা আচৰণ বুলি ক'লে আমি এই উপভোক্তা আচৰণ বিধি তত্বই আমাৰ উপভোক্তা এজনে সৰ্বোচ্চ সন্তুষ্টি মেক্সিমাম ইউটিলিটি বা উপযোগিতা তেওঁ কি ধৰণে আহৰণ কৰিবলৈ তেওঁ তেওঁৰ উপাৰ্জন অৰ্থাৎ তেওঁৰ আয় কেনেধৰণে তেওঁ ব্যয় কৰে তাৰে বিষয়ে অধ্যয়ন কৰে আৰু উপযোগিতা হ'ল এক বিষয়নিষ্ঠ অৰ্থাৎ ছাবজেক্টিভ কনচেপ্ট বিষয়নিষ্ঠ আমাৰ ধাৰণা আৰু ইয়াৰ ধাৰণা আমাৰ বিভিন্ন ব্যক্তি বিশেষে আমাৰ বেলেগ বেলেগ হয় চ' ইট ইজ এন চাবজেক্টিভ কনচেপ্ট চ' তাৰপিছত আমি আকৌ আমি কৈ আহিছিলোঁ যে উপযোগিতাৰ সাংখ্যক বিশ্লেষক অৰ্থাৎ আমি উপযোগিতাৰ দুই ধৰ এপ্ৰ'চ আছে বুলি আমি কৈছোঁ এটা হৈছে দ্য কার্ডিনেল এপ্ৰ'চ আৰু আনটো হৈছে আমাৰ অৰ্ডিনেল এপ্ৰ'চ এইকাৰণে আমাৰ কাৰ্ডিনেলিষ্টসকলে অৰ্থাৎ উপযোগিতাৰ সাংখিক বিশ্লেষক তেওঁলোকে বা তেওঁলোকৰ মতে কি কোৱা হৈছে যে উপযোগিতাৰ যোখ ল'ব পাৰি আৰু হিচাপ কৰিব পাৰি আমি আগৰ শ্ৰেণীত কৈছোঁ যে উপযোগিতা আমি ইউটাইলছত আমি যোখ ল'ব পাৰো কাৰ্ডিনেলিষ্টসকলৰ মতে উপযোগিতা ইউটাইলছত যোখ লব পাৰি এই কাৰণে আমাৰ বিশ্লেষকসকলৰ সকলৰ মতে উপযোগিতাৰ যোখ ল'ব পাৰি আৰু হিচাপ কৰিব পাৰি আনহাতে উপযোগিতাৰ ক্ৰমিক বিশ্লেষকসকলৰ মতে উপযোগিতাৰ যোখ ল'ব নোৱাৰি আৰু ইয়াক সাংখ্যক পৰিভাষাত প্ৰকাশ কৰিব নোৱাৰি আকৌ আমি পঢ়ি আহিছিলো ইতিমধ্যে বিধিৰ মতে যেতিয়া সকলোবোৰ দ্ৰব্যৰ প্ৰান্তিক উপযোগিতাৰ অনুপাতবোৰ সেইবিলাকৰ সংলগ্ন দৰৰ অনুপাতৰ সৈতে সমান হয় তেতিয়াই উপভোক্তাজনে ভাৰসাম্য়তা লাভ কৰে সমপ্ৰান্তিক উপযোগিতা বিধিৰ মতে যেতিয়া সকলোবোৰ দ্ৰব্যৰ প্ৰান্তিক উপযোগিতাৰ অনুপাতবোৰ সেইবিলাকৰ সংলগ্ন আহ দৰৰ অনুপাতৰ সৈতে সমান হয় তেতিয়াই উপভোক্তাজনে ভাৰসাম্য়তা লাভ কৰে সমপ্ৰান্তিক উপযোগিতা বিধিটো এইদৰে সমালোচনা কৰা হৈছিলে যে উপযোগিতা সাংখ্যকভাৱে জুখিব নোৱাৰি আৰু মুদ্ৰাত প্ৰান্তিক উপযোগিতাও একেই নাথাকে আকৌ বিধিটোৱে ধাৰণা কৰ কৰি লোৱা ক্ৰমশাসমান উপযোগিতা বিধিটো এক মনস্থা স্থাত্বিক ধাৰণাহে সেইবাবে যাক আৰু সেইবাবে তাক আমি বাস্তৱ প্ৰতিষ্ঠা বাস্তৱত প্ৰতিষ্ঠা কৰিব নোৱাৰো সেইবাবে সেইধৰণেৰে আমাৰ এই আহ সম্প্ৰান্তিক উপযোগিতা বিধিটো আমাৰ সমালোচনা কৰা হৈছিলে তাৰ পাছত আহে আমাৰ নিৰপেক্ষ ৰেখা নিৰপেক্ষ ৰেখা বুলি কলে নিৰপেক্ষ ৰেখা হল দুটা দ্ৰব্যৰ বিভিন্ন যুঁট সংযোগী সংযোগী এডাল বক্ৰৰেখা যিয়ে উপভোক্তাৰ বাবে সম পৰিমাণৰ সন্তুষ্টিৰ সৃষ্টি কৰে যাতে যিকোনো জোঁটৰ ক্ষেত্ৰত তেওঁ নিৰপেক্ষ হৈ থাকে নিৰপেক্ষ ৰেখাৰ মানচিত্ৰ যিটো আমি ইংৰাজীত ইণ্ডিফাৰেঞ্চ মেপ বুলি কওঁ নিৰপেক্ষ ৰেখা মানচিত্ৰ এখনে উপভোক্তাজনে অগ্ৰাধিকাৰ শ্ৰেণীভুক্ত কৰা সকলোবোৰ নিৰপেক্ষ ৰেখা দেখুৱায় একেডাল নিৰপেক্ষ ৰেখাত থকা দ্ৰব্যৰ যুঁটসমূহে সম পৰিমাণৰ সন্তুষ্টি সৃষ্টি কৰে কিন্তু ওপৰৰ নিৰপেক্ষ ৰেখাত থকা দ্ৰব্যৰ যুঁজসমূহে সন্তুষ্টিৰ ঠিক সেইদৰে দ্ৰব্যৰ যুঁজসমূহে কম পৰিমাণৰ সন্তুষ্টি সৃষ্টি কৰে উপভোক্তা এজনে সেই বিন্দুত ভাৰসাম্যতা লাভ কৰে য'ত বাজেট ৰেখাডাল নিৰপেক্ষ ৰেখাডালক স্পৰ্শ কৰে আৰু দৰ বিপাক দুটা ভাগ আছে দৰ বিপাকৰ দুটা ভাগ আছে আমি ইতিমধ্যে আলোচনা কৰিলোঁ যে এটা হৈছে প্ৰতিকল্পন বিপাক আৰু আনটো হৈছে আয় বিপাক এই ভাগ দুটা হিক্স হিক্সৰ ক্ষতিপূৰণ বিচলন পদ্ধতি বা শ্লাচকিৰ ব্যয় পাৰ্থক্য পদ্ধতি ব্যৱহাৰ কৰি দেখুওৱা হৈছে দেখুৱাব পাৰি আমি আন এটা বিষয় ইয়াতে আজি আমি আলোচনা কৰিছোঁ সেইটো হৈছে ভোক্তাৰ উদ্বৃত্ত উপভোক্তাৰ আচৰণত আন এটা বিষয় হৈছে অতি গুৰুত্বপূৰ্ণ বিষয় হৈছে ভোক্তাৰ উদ্বৃত্ত এই উদ্বৃত্ত বিষয়ে আমি অৰ্থনীতিত বিভিন্ন ক্ষেত্ৰত আমি আলোচনা কৰোঁ বা আমি ব্যৱহাৰ কৰোঁ ভোক্তাৰ উদ্বৃত্ত বুলি ক'লে আমি কি বুজোঁ ভোক্তাৰ উদ্বৃত্ত বুলি ক'লে আমি উপভোক্তা এজনে কোনো এটা বস্তু কিনোতে তেওঁ পৰিশোধ কৰিম বুলি ভবা ধন আৰু প্ৰকৃততে পৰিশোধ কৰা ধনৰ মাজত পাৰ্থক্য অৰ্থাৎ পৰিশোধ কৰিম বুলি ভবা কম ধনেৰে সামগ্ৰী কিনি তেওঁ যি উপকাৰ বা যি বেনিফিট তেওঁৰ হয় সেয়ে উপভোক্তাৰ উদ্বৃত্ত যদি কোনোবাই সামগ্ৰী বা সেৱাটোৰ আচল দামতকৈ বেছিকৈ পৰিশোধ কৰিবলৈ ইচ্ছা কৰে বা তেওঁ ইচ্ছুক তেতিয়া সেই লেনদেনটোত যিমান পৰিমাণৰ ধন দিব নলগাৰ বাবে সঞ্চয় হয় সেয়ে তেওঁৰ বা উপভোক্তাজনৰ লাভ বুলি আমি ক'ব পাৰোঁ আৰু তাকে আমি উপভোক্তাৰ উদ্বৃত্ত বুলি কওঁ আমি এইমাত্ৰ এটা উদাহৰণৰ সহায়ত ইয়াক বুজাব চেষ্টা কৰিছিলোঁ পুনৰবান মই উদাহৰণটো কৈছোঁ যে ধৰি লওঁ যে ব্যক্তি এজনে বা উপভোক্তা এজনে মাহৰ ভাড়া দুহাজাৰ টকালৈ তেওঁ দিবলৈ সাজু হয় কিন্তু যদি বজাৰত থকা প্ৰতিযোগিতাৰ বাবে তেওঁ পোন্ধৰশ টকা ভাড়াতে তেওঁ বিচৰা ঘৰটো তেওঁ যদি পায় তেতিয়াহ'লে এই পাঁচশ টকা বা ইভোক্তা জনৰ সংৰক্ষণ দৰ আৰু তেওঁৰ পাৰ্থক্য আমি এই চিত্ৰৰ সহায়ত ইতিমধ্যে আমি আহ ভোক্তাৰ উদ্বৃত্ত বুজাইছো মই আকৌ এবাৰ কৈছো এই চিত্ৰটো আকৌ এবাৰ বুজাই দিছো এডাল হৈছে অক্ষৰেখা আৰু এইডাল হৈছে আমাৰ অ' এক্স অক্ষৰেখা অ' এক্স অক্ষৰেখাত আমি পৰিমাণ দেখুৱাইছোঁ আৰু অ' ৱাই অক্ষৰেখাত আমি দৰ দেখুৱাইছোঁ ইয়াত আমাৰ এই দুডাল ৰেখা আমি অংকন কৰিছোঁ এ ডি হৈছে আমাৰ চাহিদা ৰেখা আৰু চি এছ হৈছে আমাৰ যোগান ৰেখা এই ক্ষেত্ৰত আমি উপভোক্তাৰ উদ্বৃত্ত আমি এই ধৰণে পাওঁ যে ভাৰসাম্য দৰ হৈছে আমাৰ অ' বি বা আমাৰ কিউ ই এই ওপৰৰ এই চিত্ৰত আমি এ বি ই এই অংশটোৱে উপভোক্তাৰ উদ্বৃত্ত বুজাইছে এইটো আমি মন কৰিব লাগিব যে এ বি হৈ ই হৈছে ভোক্তাৰ উদ্বৃত্ত কাৰ উপভোক্তাজনে অ' কিউ পৰিমাণৰ বাবে তেওঁ অ' কিউ পৰিমাণৰ বাবে অ' বি দৰত তেওঁ অ' এ ই কিউ পৰিমাণ পৰিশোধ কৰিবলৈ প্ৰস্তুত আছিলে কিন্তু প্ৰকৃততে তেওঁ কেৱল অ' বি ই কিউ তেওঁ পৰিশোধ কৰিলে গতিকে এই দুটাৰ আমাৰ বিয়োগ ফল অৰ্থাৎ অ' এ ই কিউ বি ই কিউ হৈছে ভুক্তাৰ উদ্বৃত্ত যিটো আমি এ বি ইৰে আমি দেখুৱাব পাৰোঁ এই বিষয়সমূহ আমি যি কনজিউমৰ বিহেভিয়ৰ অৰ্থাৎ আমি কনজিউমৰ বিহেভিয়াৰৰ ক্ষেত্ৰত আমি আমি যিকেইটা শ্ৰেণী যিকেইটা ক্লাছ আমি কৰিলোঁ তাত আমি অৰ্ডিনেল এপ্ৰ'চ আৰু কাৰ্ডেনেল এপ্ৰ'চ এই দুয়োটাই আমি আলোচনা কৰিলোঁ আৰু আমি কাৰ্ডিনেল এপ্ৰ'চত আমি ক্ৰমশাসমান প্ৰান্তিক উপযোগিতা বিধি সমপ্ৰান্তিক উপযোগিতা বিধি ইত্যাদি আমি আলোচনা কৰিছিলোঁ আৰু এতিয়া অৰ্ডিনেল এপ্ৰ'চ অৰ্থাৎ আমি ইয়াত নিৰপেক্ষ ৰেখাৰ বিষয়ে আমি আলোচনা কৰিছোঁ আগৰ শ্ৰেণীত আগৰ ক্লাছত আজিও আমি নিৰপেক্ষ ৰেখাৰ বা ক্ষেত্ৰত আমি বাজেট ৰেখা আৰু বাজেট ৰেখা আৰু নিৰপেক্ষ ৰেখাৰ সহায়ত কি ধৰণেৰে আহ ভোক্তা এজনে উপভোক্তা এজনে ভাৰসাম্যতা লাভ কৰিব পাৰে তাৰ বিষয়েও আমি আলোচনা কৰিলোঁ আহ তাৰ উপৰিও আজি আমি দৰ বিপাক আৰু ইয়াৰ দুয়োটা উপাদান অৰ্থাৎ প্ৰতিকল্পন বিপাক আৰু আয় বিপাক আমি ইয়াৰ বিষয়ে আমি আলোচনা কৰিলোঁ আৰু কি ধৰণেৰে নিৰপেক্ষ ৰেখাৰ কৌশলৰ সহায়ত আমি এই বিপাকসমূহ অৰ্থাৎ দৰ বিপাক আয় বিপাক আৰু প্ৰতিকল্পন বিপাক আমি নিৰপেক্ষ ৰেখা কৌশলৰ সহায়ত ব্যাখ্যা কৰিলোঁ আৰু আমি তাৰ উপৰিও আমি আজি এই ভোক্তাৰ উদ্বৃত্তৰ বিষয়ে আমি আলোচনা কৰিলোঁ তো এয়া আছিলে আমাৰ উপভোক্তাৰ আচৰণৰ বিষয়ে আমি বিভিন্ন ধৰণৰ বিভিন্ন বিষয় আমি গুৰুত্ব বিষয় আমি ইতিমধ্যে আমি আলোচনা কৰি আহিলোঁ ত' এই আটাইখিনি আমাৰ অতি গুৰুত্বপূৰ্ণ অৰ্থাৎ যিটো আমি অৰ্ডিনেল এপ্ৰ'চ আৰু কাৰ্ডিনেল এপ্ৰ'চ এই দুয়োটাই আমি বিষয়ে আমি ইতিমধ্যে আমি আলোচনা কৰি আহিলোঁ ত' এইখিনি আছিলে আজি বিষয়বস্তু আজি আমি দৰ বিপাক আৰু ইয়াৰ দুয়োটা উপাদান অৰ্থাৎ প্ৰতিকল্পন বিপাক আৰু আয়িপাক নিৰপেক্ষ ৰেখা কৌশলৰ সহায়ত ব্যাখ্যা কৰিলোঁ আৰু ভোক্তাৰ উদ্বৃত্তৰ বিষয়েও আমি আলোচনা কৰিলোঁ এই আটাইখিনি বিষয় আমাৰ উপভোক্তাৰ আচৰণৰ ভিতৰত পৰে আৰু আটাইখিনি বিষয় আমাৰ অতিশয় গুৰুত্বপূৰ্ণ আমি বিভিন্ন গুরুত্বপূর্ণ বিষয় ইতিমধ্যে আমি আলোচনা করে আছ